Hello guys, MBR family অন্য এটি নতুন ভিডিওলে সকলোকে স্বাগতম জানাইছো। ডালি হিজিবলৈ দিছো বৰ্তমান আৰু ইয়া কুটি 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 দিছো আৰু কুটনি ব্যৱহাৰ কৰা নাই কচলিখনৰ ইজৰে কুটি দিছো আৰু সাধাৰণতে ডালি কেৰাহিত নিহি যাও কুকাৰতে হি যাও আজি কেৰাহিতে হৈ যালো কাৰণ ভাতটো আগতে বনালো ভাবিছিলো ডালি নবনাও আজি তাৰ পিছত ডালিয়ে বনালো আৰু ইয়া ডালিখিনি হিজি আহিলে এতিয়া তেল নিদি দিম जितु कराही डाली खिने ही जालू हितु कराही ते तेलों ने दिम डाली खिने आरु हे बेबे बर्तमान ये आप फॉलो ससुरा रे कराही तू वालो मान सफा कोई लेशु जाते दो ही ना जाए सारियो फल तू मने कराही तू सारियो कस तू आरु ये आही तू अपने लोग के फॉलो ससुरा भी बाहर कोई कराही सफा कोरे ने ना ही कमेंट बॉक्स और लिखा आरु जो दे नहीं कोरे हे जो दे कोरी बो पारे कोरते वालो कमर का ना सफा हो जाए आरु कराही मने सारियो कस तू जोली ना जाए দালি তেলনি দিবলৈ কেৱল আজি পিঁয়াজ ব্যৱহাৰ কৰিছোঁ পিঁয়াজ অলপ বেছিকৈ কাটি লৈছোঁ লগতে শুকান জলকীয়া পাঁচফোৰণ নিদিওঁ আৰু নহৰুও নিদিলোঁ আজি আৰু দালি সিজোৱাৰ পিছত যেতিয়া তেলনি দিবলৈ লওঁ তেতিয়াই মই নিমখ আৰু হালধি দিওঁ এই তেলতে এৰি দি লওঁ আৰু তেনেকুৱা কৰিলেহে মানে নিমখৰ মই আন্দাজটো পাই যাওঁ আৰু পিঁয়াজ খাবলৈ সোৱাদটো মানে ভাল পাওঁ সেইদৰে বনাওঁ আৰু আগতে নিমখ হালধি দালিৰ লগত নিদিওঁ বান্ধাকবি ফুলকবি বেগেনা আলু একেলগে মিক্স এখন চব্জি বনাম আৰু দালিখিনি বৰ্তমান নেয়া সিজি আহিলেই সিজি আগতে আহিছে মানে এতিয়া ভক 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 ভককৈ উতলি আহিলে আৰু এতিয়া দালিখিনি নুমাবলে হৈছে আৰু আৰু কেৰাহীটোৰ পৰা এতিয়া দালিখিনি নুমাই লৈ লওঁ তাৰপিছত এই কেৰাহীটোতে বনাম আৰু কবি ভাজিখন আজি অলপ বেছিকৈ বনালোঁ ইচ্ছা কৰিয়ে কাৰণ যদি ৰৈ যায় ৰাতি খাব পাৰিম আৰু সন্ধিয়া সময়ত অলপ যদি দিনৰে কিবা থাকে এটা বনোৱা সন্ধিয়াৰ বাবুকুৰত মোৰ অলপ সহায় হয় আৰু অলপ আগতে বেপাৰী এটা আহিছিলে আৰু সদায় সোমবাৰ কৰি আমাৰ ইয়াতে সেই বেপাৰীটো আহে তাৰ পৰা বাবুৰ কাৰণে এইটো লংপেন ৰাখিলোঁ আৰু মানে ট্ৰাউজাৰ টাইপৰ আৰু যোৱা সোমবাৰে মোৰ বাবে এই লংপেনটো ৰাখিছোঁ আৰু আচলতে লেগিংছ হয় আৰু এইটো খুব ভাল পাইছোঁ পিন্ধি এইটো আপোনালোকক দেখুওৱা হোৱা নাছিল দেখিলোঁ লগতে ৰাখিলোঁ এইটো নাইটি নাইটিটো কেনেকুৱা লাগিছে জনাব আৰু তাৰ পৰা এই তিনিটা বস্তু লৈ ল'লোঁ বেপাৰীজনৰ পৰা গা ধুই আহিলোঁ ৰাতিপুৱা সময়তে গা ধুইছিলোঁ কিন্তু ইমান ঠাণ্ডা চুলিবিলাক ধোৱা নাছিলোঁ আৰু এতিয়া চুলিখিনি ধুলোঁ আৰু এতিয়া সময় হ'ল এটা ভাত আঞ্জা হৈ গ'ল আঞ্জা মানে আজি দালি বনালোঁ দেখালোঁ আৰু এতিয়া খাম আৰু আজি কিবা গাটো ইমান ভাল লাগি থকা নাই সেইকাৰণে দুপৰীয়া সময়ত মূৰটো ধুলোঁ ভাত খাব ইচ্ছা নাই আৰু ভাবিছোঁ কাম বহুত আছে মানে ইটো ইটো দিনটো যিহেতু সৰু আবেলি সময়লৈকে বহুত মানে কাম থাকে ইটো ইটো কৰিবলগীয়া থাকে ভাবিছিলোঁ কাপোৰ অলপ চিলাম কিন্তু চাগে নহ'ব গাটো অলপ ভাল লাগি থকা নাই ভাত খাই পেলাই বাবুক গা ধুব দিছোঁ তাক গা ধুৱালে ভাতখিনি খোৱাৰ পিছত শুবলৈ দিব লাগিব আৰু বাবু নহ'লেও মই আজি শুব লাগিব কাৰণ গাটো অলপ ভাল লাগি থকা নাই মানে অলপ মানে ভালেখিনি বেয়া লাগি আছে নাজানো কিবা অলপ বেলেগ টাইপৰ লাগি আছে আৰু সেইকাৰণে চাই থাকোঁ আৰু দোকানলৈ গৈছিলোঁ কণী আনি থ'লোঁ আৰু বিস্কুট আৰু ভুজি আনিলোঁ আৰু চাহ বনাইছোঁ এতিয়া সন্ধিয়া সময়ত চাহ খাই ল'ম আৰু এয়া আনিছে মাংস আৰু পিঁয়াজ কাটি লৈছোঁ আলু কাটি লৈ লৈছোঁ আৰু যিহেতু দিনৰে দালি আৰু কবি ভাজি আছে সেইদৰে হৈ যাব বুলি ভাবিছিলোঁ যিহেতু মাংস আনিলে আৰু ভাবিছোঁ আজি অলপ বেলেগ ধৰণে বনাই লওঁ আৰু কুকাৰত বনাবলৈ লৈছোঁ আজি মই ফাৰ্ষ্ট টাইম মাংস আৰু প্ৰথমতে পিঁয়াজখিনি ভাজি লৈছোঁ আলু ভাজি লৈছোঁ আৰু তাৰপিছত পিঁয়াজ চিকেনখিনি দি দিছোঁ কুকাৰটোতে আৰু এতিয়া অলপ সময় ফ্ৰাই কৰি ল'ম নিমখ হালধি দি দিলোঁ আৰু মছলা এতিয়ালৈকে দিয়া নাই আৰু মছলাৰ ক্ষেত্ৰত আদা নহৰু জিৰা পেষ্ট ব্যৱহাৰ কৰিম আৰু মাংসখিনি ভাজি হৈ যোৱাৰ পিছত এয়া দিছোঁ ইয়াতে কাজু আৰু কেপচিকম এটা সৰু সৰুকৈ টুকুৰা টুকুৰকৈ দি দিছোঁ আৰু এতিয়া মাংসখিনি অলপ ভজা হোৱাৰ পিছত অকণমান পানী দি দিছোঁ আৰু মছলাখিনি দি দিছোঁ আৰু লগতে দি দিছোঁ কাজু আৰু কেপচিকমখিনি এতিয়া দিবলৈ লৈছোঁ ইয়াতে
আৰু ইয়া ঢালি দিলো কাজু আৰু ক্যাপসিকাম আৰু এতিয়া অলপ সময় আৰু ফ্রাই কৰি লৈ লম আৰু ইয়াতে চাউল অলপমান তিয়াই থৈ দিছো আৰু যিটো সাধাৰণতে যিটো চাউল খাওঁ লাডলি চাউল সেইটো চাউলে ব্যৱহাৰ কৰিছোঁ আৰু তাৰপিছত ইয়াতে চাউলখিনি দি দিলোঁ আৰু পানী অলপ কমকৈ দি দিলোঁ আৰু ইয়াৰ পিছত এয়া ঘৰতে অতি সহজতে অতি সাধাৰণভাৱে ধুনীয়া টেষ্টি বিৰিয়ানী হৈ গ'ল আৰু এইখিনি হৈ যোৱাৰ পিছত ইয়াতে দুচামুচ ঘি মিহলি কৰি দি দিলোঁ আৰু খাবলৈ খুব টেষ্টি হৈছিল আৰু আপোনালোকে যদি অতি সহজতে এইদৰে ঘৰতে বিৰিয়ানী বনাই খাব বিচাৰে খাব পাৰে টেষ্টি হয় আৰু ভাল লাগিছিল খাই আপোনালোকে ট্ৰাই কৰিব পাৰে আৰু আজি হৈছে টুৱেজডে ৰাতিপুৱা এতিয়া সময় হৈছে 6টা আৰু বাবু উঠিছে আজি 5:30টাতে আৰু বাবু মোক কামত সহায় কৰি দিছে কি কামত সহায় কৰি দিছে আৰু এই ডেক্সিটোত মই দিছোঁ গৰম পানী হ'বলৈ কাৰণ গা ধুবৰ কাৰণে পিছফালে গৰম পানী দি দিছোঁ ডেক্সিটোত আৰু বাবুক কাষতে টোলখনত বহুৱাই থৈ দিছোঁ আৰু বাবুক কৈ দিছোঁ তুমি ইয়াতে জুই পুৱাই থাকা আৰু মই বাচনখিনি ধুই ল'লোঁ এইখিনি সময়তে আৰু কৰচাতল সাৰা হৈ গ'ল আৰু এতিয়া পানীখিনি গৰম হৈছে এতিয়া গাটো ধুই ল'ম গাখীৰ কামখিনি গা ধোৱাৰ পিছত কৰিম আৰু বাবুক এই লোহাধাৰ বান্ধি দিব লাগে গছত আৰু এইদৰে তাক ইয়াতে বান্ধি দিছোঁ আৰু সি ইয়াতে উঠি থাকে আৰু এইদৰে আৰু সি এক্সাৰচাইজ কৰে ইয়াতে আৰু বাবুক কিন্তু বৰ্তমান এক্সাৰচাইজ কৰা সকলো বস্তু তাৰ প্ৰয়োজন হৈছে আৰু মানে এক্সাৰচাইজ কৰিবলৈ খুব ভাল পায় ল'ৰাই আৰু যিখিনি পাৰে কৰিবলৈ চেষ্টা কৰে আৰু ময়ো সিমান হাক বাধা নকৰোঁ কাৰণ সেইখিনি মোৰ মতে সি কৰিব পাৰে আৰু এয়া এতিয়াহে মোৰ সেয়া গছত লাগিছে ফল এডাল কাপোৰ শুকা দিয়া এডাল তাৰ তাৰডালতে লাগিছে ফল এইবিলাক আৰু পিছফালে মোবাইলটো লৈ আহিছিলোঁ গতিকে এইখিনিকো দেখুৱাই দিলোঁ হেল্ল' গাইজ এতিয়া সন্ধিয়া হৈছে আৰু দিনটো তেনেকৈ ভিডিঅ' কৰা নহ'ল তাৰপিছত গা পা ধুলোঁ পূজা কৰিলোঁ বাবুক স্কুললৈ লৈ গ'লোঁ ভাত পানী খুৱাই চাহ বনালোঁ নিজেও খালোঁ লৈ গ'লোঁ স্কুললৈ আৰু 12 বজাত স্কুল ছুটি হয় যদিও অলপ দেৰি হয় 12:10 হয় আৰু ঘৰ আহি পোৱাতে পোৱাতে প্ৰায় মানে 12:30 বেছি হয় 1টাই বাজেহি আৰু কেতিয়াবা যদি আৰু ইফাল সিফাল যাবলগীয়া হয় কাম থাকে তেতিয়া প্ৰায় 1:30 বাজে ঘৰ আহি পোৱাতে মোৰ আৰু তাৰপিছত আকৌ কাপোৰ কানি ধোৱা ভাত বনোৱা এইবোৰ কাম থাকে দিনটো যিহেতু বহুত সৰু হয় বৰ্তমান সেইকাৰণে বহুতখিনি সময় নাপাওঁ বৰ্তমান এজনে মাতি আছে ৰ'বলৈ আৰু বৰ্তমান দিনটো বহুত সৰু হয় আৰু মানে কাম বনটো জানে বৰ্তমান কাম বনোৱা অলপ যিহেতু অলপ বেছি সেইজনে ইউটিউবৰ পৰা বৰ্তমান অলপ আঁতৰি থকাৰ নিচিনা হৈছে সিমান মানে সময় দিব নোৱাৰা হৈছোঁ যিহেতু প্ৰথমতে এগৰাকী মাতৃ হিচাপে সন্তানৰ দায়িত্ব আগত তাৰপিছত এটা নিজৰ যিহেতু ফেমিলি আছে সেইখিনি দায়িত্বটো ল'বই লাগিব আৰু সেইকাৰণে ইউটিউব ফেমিলিক ইমান বেছি সময় দিব পৰা নাই আৰু যিখিনি পাইছোঁ মাজে মধ্যে এটা সৈতে ভিডিঅ' বনাই আপোনালোকলৈ এৰিছোঁ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু সমৰ্থন কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকৰ সহায় সহযোগিতা পালেহে আগবাঢ়িব পাৰিম আৰু আপোনালোকৰ সহায় সহযোগিতা মৰম সদায় মোৰ কাম্য ভিডিঅ'টো সামৰিছোঁ বাই বাই